everyone, মই জাহ্নবী আৰু মোৰ YouTube চেনেলৰ আন এটা ভিডিঅলে সকলোকে স্বাগতম জনাইছো আশা কৰিছো সকলো ভালে কুশলে আছে আৰু মই ভালে আছো আৰু আজি ভিডিঅটো হবলৈ গৈ আছে এটা প্ৰডাক্টৰ ৰিভিউ আৰু মোৰ পাৰ্সনেল থটছ যেতিয়া মইটো নিজে কিনিছিলো কেইদিনমানৰ আগত আৰু হে প্ৰডাক্টটো কি হয় মই আপোনাক দেখাই দিবলৈ লৈছো এইটো হৈছে এটা ধুনিয়া হেয়াৰ ষ্টাইলিং টুল হেতু হৈছে ফিলিপছৰ ষ্ট্ৰেটনিং হেয়াৰ ব্ৰাশ আৰু এটো আহিছে বক্সৰ এটো আউটাৰ লেয়াৰটো এনেকুৱা ধৰণে আৰু মই Amazonৰ পৰা অৰ্ডাৰ দিওঁতে যেতিয়া ডেলিভাৰ হৈছিল মই এটা পেকেটটো অলৰেডি খুলি লৈ আৰু মই চালোঁ কিন্তু এতিয়া আপোনালোকক দেখাবৰ কাৰণে মই পেকেটটো খুলিছোঁ আৰু ইয়াৰ ভিতৰত কি কি আছে মই সকলোখিনি কথা আপোনালোকক ডিটেইলছত জনাম আৰু এই বক্সটোৰে মই খুলি দেখাই দিছোঁ কি কি আহিছে প্ৰথমতে ইয়াত আহিছে এখন ইউজাৰ মেনুৱেল আৰু এখন আহিছে ৱাৰেণ্টি কাৰ্ড ইয়াত প্ৰডাক্ট নাম্বাৰ কোড হে সকলোবোৰ আছে এখনত ৱাৰেণ্টি যিখন এখন কাৰ্ড আহিছে আৰু এখন আহিছে ইউজাৰ মেনুৱেল তাৰ পাছত আহিছে আমাৰ মেইন প্ৰডাক্টটো সেইটো হৈছে ধুনীয়া এটা হেয়াৰ ব্ৰাছ খালি এইটো ইলেক্ট্ৰনিক হয় আৰু ধুনীয়াকৈ আপোনালোকে ইয়াৰ দ্বাৰা চুলি ষ্ট্ৰেট কৰিব পৰা যায় আৰু মই দেখাই দিব বিচাৰিছোঁ ইয়াৰ লগত যিটো ঘূৰাব পৰাকৈ আহিছে 360 ডিগ্ৰী ৰোটেটেবল হয় লগতে ইয়াত তিনিটা চুইচ আছে আপোনালোকে চাগে দেখিবলৈ পাইছে এটা অন কৰিবৰ কাৰণে প্ৰথম যিটো চুইচ আছে অন কৰিবৰ কাৰণে তাৰ পাছৰ যিটো আছে এইটো লেভেল যিটো অলপ টেম্পাৰেচাৰটো কম হয় সেইটো হৈছে 170 ডিগ্ৰী তাৰ ওপৰত যিটো আছে একদম ছেকেণ্ড নাম্বাৰ লেভেলটো সেইটো হৈছে 200 ডিগ্ৰী আৰু এইটো ইউজ যিটো প্ৰথম আছে ডিগ্ৰীটো 170 ডিগ্ৰী যিটো হয় সেইটো থিন মানে পাতল চুলি আৰু যাৰ ইমান ৱেভি নহয় চুলি সেইসকল মানুহে ইউজ কৰিব পাৰে লগতে ইয়াৰ যিটো ওপৰত একদম লাষ্টৰ লেভেলটো আছে সেই চুলি মানে যাৰ চুলিখিনি শকত আৰু একদম মোটা ডাঠ হয় তেখেতসকলে এইটো ছেকেণ্ড লেভেলটো ইউজ কৰিব পাৰে আৰু ইয়াৰ লগত আহিছে এডাল ধুনীয়া দীঘল যথেষ্ট দীঘল এডাল কৰ্ড লগতে এইটো ধুনীয়া এটা প্লাক আহিছে আৰু ইয়াৰ লগত আহিছে আমাৰ এখন ইউজাৰ মেনুৱেল আৰু মই ইয়াত যিখিনি এভইড কৰিব লাগিব যেতিয়া আমি এইটো ইউজ কৰিম প্ৰডাক্টটো যেতিয়া ইউজ কৰিম হেয়াৰ ষ্ট্ৰেটনিং ব্ৰাছডাল যেতিয়া ইউজ কৰিম আমি বিশেষকৈ মন কৰিব লাগিব ইয়াত লিখাৰ মতে যিখিনি আছে মই সেইখিনি আপোনালোকক অভাৰঅল এটা ভিউ দি দিছোঁ সেইটো হৈছে প্ৰথমতে পানীৰ ওচৰত ব্যৱহাৰ কৰিব নালাগিব ধৰক বাথৰুমত ইউজ নকৰিব যিহেতু ইলেক্ট্ৰনিক বস্তু যিকোনো ধৰণৰ বস্তু আমি বাথৰুমত বা পানী থকা জেগাত ইউজ কৰিব নালাগে তেনে ঠিক তেনেদৰে এইটো তাৰপাছত হৈছে তিতা চুলিত এইটো ইউজ নকৰিব যিহেতু আহি ডাইৰেক্ট কাৰেণ্ট আহি থাকিব তেতিয়া শ্বক লগাৰ চান্স আছে সেইটো সেইকাৰণে এনেকুৱা ধৰণৰ কাম নকৰিব লগতে ডালৰ ব্ৰেচেলছখিনি চাফা কৰিবলৈ সদায় এখন কাপোৰ শুকান কাপোৰ ব্যৱহাৰ কৰিব লগতে এইটো ডাইৰেক্ট টেপ বা পানীত এনেকৈ খুলি পেলাই ৰানিং ৱাটাৰত এইটো ইউজ কৰি পেলাই চাফা নকৰিব বা পানীৰে সৈতে থকা বস্তুৱেদি চাফা নকৰিব শুকান কাপোৰে ইউজ কৰিব পাৰে তাৰ পাছৰ ইম্পৰ্টেণ্ট পইণ্টটো হৈছে ইয়াত কিছুমান ব্ৰেচেলছ আছে যাৰ যাত য'ত মানে কাৰেণ্ট নাহে ঠিক আছে কিছুমান প্লাষ্টিক আছে আৰু কিছুমান মেটেলিক আছে মানে যিখিনি কেৰাচ চিৰামিক হয় এই ব্ৰেচেলছখিনি এনেকুৱা হয় তাত কিছুমানত কিন্তু কাৰেণ্ট আহি থাকে সেইকাৰণে গৰম হৈছে নে নাই এনেকৈ চেক নকৰিব গৰম হ'লে আপোনালোকে গম পায়ে যাব যিহেতু লাইটটো ইয়াত জ্বলি থাকিব অন হৈ যাব মই সেইখিনি বস্তু আপোনালোকক দেখাম তাৰপাছত সেইখিনি আছিলে মেইন যিখিনি বস্তু আমি আমি এভইড কৰিব লাগে যেতিয়া ইউজ কৰা সময়খিনি আৰু এটা বস্তু আছে মই পাহৰি গৈছিলোঁ সেইটো হৈছে ডাইৰেক্ট স্কেল্পত লগাই নিদিব কাৰণ স্কেল্পটো হৈছে চেনচিটিভ আৰু যদি আমি ইলেক্ট্ৰনিক যিকোনো ধৰণৰ বস্তু মানে গৰম হৈ থকা বস্তু যদি চুলিত ডাইৰেক্ট লগাই দিওঁ তেতিয়া ডেফিনেটলি সি পুৰিব সেইকাৰণে এইখিনি বস্তু মনত ৰাখিব আৰু এনেকৈ আপোনালোকে ইউজ কৰিব পাৰিব লগতে এই প্ৰডাক্টটোৰ প্ৰাইজৰ কথা মই কৈ দিছোঁ মই এমেজনৰ পৰা লওঁতে ইয়াৰ আছিলে দাম 2490 ৰুপিজ আৰু কিন্তু এইটো চেল প্ৰাইজত দি আছিলে কাৰণে ইমান কমত পালোঁ কিন্তু ইয়াৰ একচুৱেল প্ৰাইচটো লিখা আছে এমেজনত 3300 সিমানে 3300ৰ পৰা 3500ৰ ভিতৰতে লিখা আছে আৰু মই এতিয়া আপোনালোকক মোৰ চুলিখিনিত মই ইউজ কৰি কেনেকুৱা পালোঁ সেইখিনি মই আপোনালোকক দেখাম আৰু তাৰ কাৰণে আপোনালোকে চাই থাকিব লাগিব ভিডিঅ'টো শেষলৈকে আৰু মোৰ যদি আপোনালোকে ভিডিঅ'জবিলাক চাই ভাল পাইছে মোৰ চেনেলত থকা তেন্তে আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যিসকল নতুন ভিউৱাৰ্ছ ছাবস্ক্ৰাইব কৰি থৈ যাব ভিডিঅ'টো হেয়াৰ ষ্ট্ৰেটনিং ব্ৰাছডাল মই ইউজ কৰাৰ আগত আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ যিহেতু আমি যেতিয়া যিকোনো ধৰণৰ গৰম ষ্টাইলিং টুল ইউজ কৰোঁ মানে ধৰক ষ্ট্ৰেটনাৰ হওক কাৰ্লাৰ হওক বা ড্ৰায়াৰ হওক তেতিয়া আমাৰ চুলিখিনি ডেমেজ কৰাৰ বহুত চান্স থাকে যিহেতু
গরম বস্তুটা আমি ডাইরেক্টলি ইউজ কৰিছো চুলিত তার হে মানে আমার ড্যামেজখিনি পৰা কিছু পৰিমাণে অলপ চুলিখিনি বচাই ৰাখিবলৈ আমি সদায় কি হিটিং হিট প্ৰটেকচনৰ স্প্রে এভেলেবল আছে তেনেকুৱা ধৰণৰ আমি স্প্রে ইউজ কৰিব পাৰো সম্পূৰ্ণৰূপেটো আমাক চুলিখিনি ড্যামেজ কৰা পৰা নবচায় কিন্তু কিছু কিছু পৰিমাণে চুলিখিনি বচাব সেই কাৰণে মই আজি ইউজ কৰিবলৈ লৈছো এটা হিট প্ৰটেকচনৰ এটা স্প্রে হেতু হৈছে এই BBLUNT-ৰ এটা স্প্রে হৈছে ইয়াৰ নাম হৈছে হট শট আৰু এনেকুৱা ধৰণৰ স্প্রে বিলাক বা সিৰাম ইউজ কৰিলে কি হয় কিছু কিছু পৰিমাণে চুলিখিনি সম্পূৰ্ণৰূপে ড্যামেজ হোৱাৰ পৰা অকণমান ৰক্ষা কৰে সেইকাৰণে প্ৰথমতে মই এতিয়া মোৰ ভাগৰ এই হিট প্ৰটেকচনৰ যিটো এটা স্প্রে আছে সেইটো ইউজ কৰি লওঁ পুৰা চুলিখিনি ভালদৰে ক্লিন কৰি মানে ধুই শুকুৱাই মেলি এতিয়া মই আপোনালোকৰ আগত এইটো প্ৰডাক্টটো ইউজ কৰি দেখাম তাৰ আগতে মই যেনেকৈ কৈছিলোঁ মই এতিয়া এই স্প্রেটো ভালদৰে চুলিত ইভেনলি স্প্রেড কৰি লম একদম ওপৰৰ পৰা কৰিব লাগিব যাতে ভালকৈ গোটেই চুলিখিনি স্প্রেড হৈ যায় আৰু আমাৰ মানে চুলিখিনি অলপ ডেমেজ হ'ব বচাব পাৰিব আৰু ইয়াত ইয়াৰ বেলেগ বেলেগ ব্ৰেণ্ডৰো পায় অকল BBLUNT-ৰে আছে বুলি মই নকওঁ বহুত ভাল ভাল ব্ৰেণ্ডৰ আছে কিন্তু এতিয়া মোৰ ওচৰত এইটোৱে আছে এইটো ব্ৰেণ্ডৰে আছিলে কাৰণে মই আপোনালোকক এইটোৱে দেখাইছোঁ আপোনালোকে নিজৰ সুবিধা অনুসৰি আপোনালোকে লগাব পাৰে আৰু ধুনীয়াকৈ স্প্ৰেড কৰি ল'ব এতিয়া মই আপোনালোকক প্ৰডাক্টটো দেখাই লওঁ মই প্লাগটো অলৰেডি লগাই দিলোঁ আৰু এতিয়া মই এইটো অন কৰি দেখাম আৰু অন কৰাৰ লগে লগে এনেকৈ লাইটটো ব্লিংক কৰিবলৈ ষ্টাৰ্ট কৰি দিব আৰু তেতিয়ালৈকে মই ভালদৰে এই গোটেইখিনি চিৰাম অকণমান আকৌ এবাৰ ওপৰৰ পৰা চুলি গুৰিৰ পৰা মানে একেবাৰে স্কেল্পটো লগাই নিদিব সৰু সৰু পাতল পাতল ছেকশ্যনত এনেকৈ কৰি কৰি যাব প্ৰথমটো ছেকশ্যন মই লৈছোঁ স্কেল্পৰ পৰা অলপ দূৰত লৈ পেলাই এনেকৈ কৰি গ'লে আপোনালোকে গম পাই যাব আৰু বহুত হেণ্ডি হয় প্ৰডাক্টটো ইউজ কৰিবৰ কাৰণে আৰু ধুনীয়াকৈ লাহে লাহে কৰি পেলাই চুলিখিনিলৈ লৈ আহিব এয়া চাওক আপোনালোকে চাগে দেখিবলৈ পাইছেই এই চুলিখিনি আৰু ইয়াৰ মাজৰ ডিফাৰেঞ্চটো ধুনীয়াকৈ হৈ গৈছে আৰু মই আশা কৰিছোঁ যে এইটো সোনকালেই হৈ যাব লাগে মই আপোনালোকৰ সন্মুখত গোটেইখিনি ভালদৰে কৰিবলৈ দেখাই দিম এইখিনিটো ওপৰে ওপৰে কিন্তু ধুনীয়াকৈ হৈ গৈছে গোটেইখিনি আৰু এটা নেচাৰেল লুক আহিছে আপোনালোকে এনেকৈ দেখিলে গমেই পাই যাব চাওক এইখিনি যিহেতু মোৰ চুলিখিনি ৱেভিৰ কাৰণে অকণমান চুটি চুটি লাগে এতিয়া ষ্ট্ৰেটনাৰটো লগাই দিয়াৰ লগে লগে অকণমান দীঘল দীঘলো লাগিছে আৰু লগতে এটা ধুনীয়া শ্বাইনো আহি গৈছে আৰু আজি বাৰু মই শ্বাইনটোতো এইটো কাৰণে আহিছে কাৰণ ইয়াত কেৰা শ্বাইন আছে কেৰা শ্বাইন প্ৰটেকশ্যনৰ ব্ৰেচলেটছখিনি হয় আৰু লগতে মই আজি ইউজ কৰিছোঁ মই আগৰ এটা ভিডিঅ' মই যিটো দিছিলোঁ তাত আপোনালোকে চাগে দেখিছিলেই মই ফ্লেক্সিডৰ এটা জেল বনাই এনেকৈ ইউজ কৰিছিলোঁ তাৰ কাৰণেও ধুনীয়া শ্বাইন এটা আহিছে কিন্তু আৰু চুবলৈও চুলিখিনি পূৰা স্মুথ হৈ আছে নৰ্মেলি মোৰ চুলিখিনি বহুত ৰাফ বহুতেই ৰাফ মানে মই কি ক'ম মই ক'বলৈ ইভাগে মোৰ চুলিখিনি ঘৰত থাকিলে একদম নৰ্মেল হৈ থাকে একদম ধুনীয়া হৈ থাকে একেবাৰে কিন্তু ক'ৰবাত মই যাওঁচোন মোৰ চুলিখিনি লাহে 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 ফুলি ফুলি আহি থাকে কিন্তু উপায়টো নাই নিজৰ চুলি সেইকাৰণে মই এনেকৈ যিকোনো ধৰণৰ হোম ৰেমেডিজ বা কেতিয়াবা মই কেতিয়াবা নহয় মই হেয়াৰ মাস্ক পেক সেইবিলাকো ইউজ কৰোঁ বাৰু দেই কিন্তু এইবিলাকত যিহেতু আমাৰ ঘৰতে মানে ইজিলি এভেইলেবল বস্তুবিলাকে কি কৰে ইমান কেমিকেল নাথাকেই যিহেতু তাত প্ৰিজাৰ্ভেটিভ নাথাকে কোনো ধৰণৰ কেমিকেল নাথাকে সেইকাৰণে সেই বস্তুবোৰ মানে বস্তুবোৰ ইউজ কৰিলে বেছি ভাল হয় আৰু এতিয়া মই আপোনালোকক গোটেইখিনি কৰি সম্পূৰ্ণকৈ এবাৰ দেখাই দিম এতিয়া চাওক ইমান কম সময়ৰ ভিতৰতে কথা পাতি থাকোঁতে ইমান ওপৰৰ গোটেই চুলিখিনি ধুনীয়াকৈ হৈ গ'ল এতিয়া মই পূৰা কমপ্লিটকৈ কৰি লওঁ তাৰপিছত মই আপোনালোকক লগ পাই আছোঁ এইটো হৈ গৈছে মোৰ ফাইনেল লুকটো ফিলিপছৰ ষ্ট্ৰেটনিং হেয়াৰ ব্ৰাছডাল ইউজ কৰাৰ পাছত আৰু
আপোনালোকে সকে দেখিছে অথনি মুসুলিখিনি কিবা রফ দেখাইছিলা ফুলা ফুলা হৈছিলা ধুনিয়াকে কম সময়ৰ ভিতৰতে 10 টু 15 মিনিটছ মানৰ ভিতৰতে মই ধুনিয়াকে গুটেখিনি কৰি হৈ গ'ল যেহেতু মোৰ ডাট চুলি আৰু যদিহে আপোনালোকৰ পাতল চুলি হয় তেতিয়াতো আৰু হুনকালে হৈ যাব আৰু মোৰ পার্সনালি মই নিজৰ কথা কবলৈ গলে ধুনিয়া এটা ষ্ট্ৰেটনাৰ আৰু অকমান এক্সপেন্সিভ হয় মই নহয় বুলি নকওঁ যিহেতু 2400 হয় অকমান মানে এক্সপেন্সিভ কিন্তু আই থিংক এইটো ৱৰ্থ ইট হয় কাৰণ ইমান ধুনীয়া এটা লুক ফাইনেল লুক আৰু মই আপোনালোকৰ এই ভিডিঅ'টোৰ ইয়াৰ পাছতে মোৰ যিটো প্ৰথমতে চুলিখিনি নৰ্মেল মোৰ যিখিনি নেচাৰেল চুলি সেইখিনিৰ লগত আৰু এই মোৰ ফাইনেল লুকটোৰ লগত এখন ফটো মই আপোনালোকক কলাজ বনাই দেখাই দিম বিফৰ এণ্ড আফটাৰ তেতিয়া আপোনালোকে ডিফাৰেঞ্চটো ভালদৰে বুজি পাব আৰু এইখিনি আছিলে ধুনীয়া একদম চুলি মোৰ বহুত ভাল লাগিছে এতিয়া মোৰ একচুৱেলি বহুত ভাল লাগিছে কাৰণ ধুনীয়া এটা শ্বাইনো আহি গৈছে চ' কেমেৰাটো ধৰিব পৰা যাব একদম ধুনীয়া এটা শ্বাইন আৰু ধুনীয়া লুকটো একচুৱেলি নেচাৰেল লাগাইছে একদম এনেকুৱা লগা নাই যে আৰু টিপটিপিয়া হৈ থকা নাই চুলিখিনি নৰ্মেলি ষ্ট্ৰেট কৰিলে কি হয় চুলিখিনি গোটেইখিনি মানে ষ্ট্ৰেট হোৱাৰ কাৰণে একচুৱেলি সেই লুকটো আহে পূৰা এটা সমান হৈ যায় আৰু মোৰ এনেকুৱাই ভাল লাগে ভলিউম থাকিলেই ভাল লাগে চুলিখিনি আৰু যিহেতু মোৰ চুলিখিনি ভলিউম থকাই হয় খালী চুলিখিনি কাৰ্লি আৰু ৰাফ হয় কিন্তু বহুত ভাল লাগিছে আৰু আপোনালোকে কেনেকুৱা পালে ভিডিঅ'টো জনাব আৰু যদি আপোনালোকে ইমানখিনিলৈকে ভিডিঅ'টো চালেই তেন্তে আপোনালোকেতো জানেই লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যিসকল নতুন ভিউৱাৰ্ছ ছাবস্ক্ৰাইব কৰি থৈ যাব লগতে মোক সহায় কৰিব মোৰ এই সৰু ইউটিউবৰ ফেমিলিটো ডাঙৰ কৰাত আৰু আপোনালোকে আজিলৈকে যিমানখিনি মৰমৰ ছাপৰ্ট দিছে সেইখিনিৰ বাবে আকৌ এবাৰ ধন্যবাদ জনাই দিছোঁ তেন্তে আজিৰ এই ভিডিঅ'টোৰ পৰা মই ইমানতে বিদায় লৈছোঁ আৰু সোনকালে আপোনালোকৰ ওচৰলৈ আহি আছোঁ এটা নতুন ভিডিঅ'লৈ তেতিয়ালৈকে সকলো সুস্থ হৈ থাকক আৰু সুখী হৈ থাকক।